নলবাৰীবাসীৰ কাৰণে এটা আনন্দৰ দিন। নলবাৰী চহৰলৈ সোমোৱা ৰাস্তাৰ ক্ষেত্ৰত এটা অসুবিধাৰ সৃষ্টি হৈছিল আজি বহু বছৰ ধৰিয়ে। বিশেষকৈ নলবাৰীৰ দুখনকৈ ৰেলৱে অভাৰব্ৰিজ আৰু পাগলাদিয়া নদীৰ দলংখন তিনিওটা ৰাস্তাত নিৰ্মাণ কাৰ্য চলি থকাৰ কাৰণে চহৰত এটা সমস্যাৰ সৃষ্টি হৈছিল। এই ব্ৰিজখন বহুদিন আগতে হ'ব লাগিছিল, কিন্তু কিছু কাৰিকৰী ব্যৱস্থাৰ কাৰণে হৈ উঠা নাছিল। আজি নলবাৰীবাসীৰ কাৰণে এই পাগলাদিয়া নদীৰ ওপৰৰ এই দলংখন মুকলি কৰি দিবলৈ আনন্দ অনুভৱ কৰিছোঁ। আৰু মই ভাবোঁ যে নলবাৰী চহৰলৈ অহা লোকসকলৰ এটা দীৰ্ঘদিনীয়া সমস্যাৰ সমাধান হ'ব। তাৰ লগে লগে আমি আশা ৰাখিছোঁ যে হৰি মন্দিৰৰ ওচৰৰ যিখন অভাৰব্ৰিজ সেইখনো আমি খুব কম দিনৰ ভিতৰত সম্পূৰ্ণ কৰিব পাৰিম। অন্য কামখিনি হৈছে অকল ৰেলৱে লাইনৰ ওপৰৰ কামখিনি হোৱা নাছিল, ৰেলৱেৰ লগত আমাৰ কিছু আলোচনা আছিল, সেইখিনি হৈ গ'ল। মুখ্যমন্ত্ৰী মহোদয়ে সেইখিনিৰ সমাধান কৰিলে আৰু এই কেইদিনমানৰ ভিতৰতে তাৰ কাম আৰম্ভ হ'ব আৰু নিৰ্ধাৰিত সময়মতে কাম হ'লে তিনিমাহতকৈ বেছি নালাগে বুলি ইতিমধ্যে আমাক জনাইছে। আৰু তিনিমাহৰ ভিতৰত আমি ভৰিছোঁ যে দুই আঢ়ৈ মাহ তিনিমাহৰ ভিতৰত হৰিমন্দিৰৰ অভাৰব্ৰিজখনৰ কামো সম্পূৰ্ণ হ'ব আৰু হ'লে লগে লগে এই বহুদিনীয়া যিটো যানজঁটৰ সমস্যা আছিল, বহুদিনীয়া চহৰখনলৈ সোমোৱাৰ যিটো সমস্যা আছিল, এই সমস্যাৰ সমাধান হ'ব। আৰু আমি অত্যন্ত আনন্দিত যে যোৱাকালি আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় এই পাগলাদিয়া নদীৰ পশ্চিমফালে থকা এই মাথাউৰিটোৰ কাৰণে প্ৰায় 48 কোটি টকাৰে এটা বিকল্প ৰাস্তা আৰু মথাউৰি নিৰ্মাণৰ কাৰণে আধাৰশিলা কৰিছে। গতিকে বিজুলীঘাটৰ পৰা হাজো নলবাৰীৰ ৰাস্তাৰ পৰা গোহাঁই কমল আলিলৈকে এই প্ৰায় 28 কিলোমিটাৰ দৈৰ্ঘ্যৰ এই মাথাউৰিটো আমি 48 কোটি টকাৰে নিৰ্মাণ কৰি উলিয়াম আৰু এইটো হোৱাৰ লগে লগে নলবাৰী চহৰৰ এটা বিকল্প ৰাস্তাৰ নলবাৰী জিলাৰ এটা বিকল্প ৰাস্তা হ'ব আৰু লগতে মথাউৰিটো শক্তিশালী হৈ বানপানীৰ পৰাও নলবাৰী অঞ্চলটোক সকাহ দিয়াৰ কাম হ'ব। গতিকে এইটো আমাৰ কাৰণে অত্যন্ত আনন্দৰ দিন আৰু আজি এই দলংখনটো আমাৰ বহুদিনীয়া অভাৱ আছিল, বহু লোকেই বহুদিন ধৰি এইটো এটা মানে কৈয়ে আছিল আৰু আজি আমি ৰাইজৰ কাৰণে মুকলি কৰি দিওঁ, আনন্দ অনুভৱ কৰিছোঁ। চমকৰ কথা নহয়, আচলতে এই কামবিলাকত যি ধৰণৰ হেঁচা প্ৰয়োগ হ'ব লাগিছিল কিবা কাৰণত হয়তো আমি কৰা নাছিলোঁ আৰু যোৱা ৰাইজে যেতিয়া মোক দায়িত্ব দিছে সেই দায়িত্ব লোৱাৰ পৰা মই এই কামটোৱে কৰিছোঁ। যিখিনি পুৰণি কাম ৰৈ আছিল, কামবিলাক ঠিকাদাৰৰ কাৰণে হওক বা বিভাগীয় কিবা ব্যৱস্থাৰ কাৰণে হওক লেট হৈ আছিল, সেইবিলাক কাম খুব সোনকালে কৰাৰ চেষ্টা কৰিছোঁ। আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ নলবাৰীৰ প্ৰতি এটা বিশেষ আশীৰ্বাদ আছে আৰু সেইকাৰণে আমি নলবাৰীত বহুখিনি কাম যোৱাকালিও প্ৰায় 200 কোটি টকাৰ কাম আৰম্ভ কৰিছোঁ। অহা এপ্ৰিল মাহত আমি আৰু ষ্টেডিয়াম আৰু ইণ্টিগ্ৰেটেড ডিচি অফিচক লৈ আৰু প্ৰায় 100 কোটি টকাৰ কাম আমি আৰম্ভ কৰিম। আমি বিচাৰিছোঁ যে নলবাৰী চহৰখন বা নলবাৰী জিলাখন বহুদিন ধৰি বহু ক্ষেত্ৰত পিছ পৰি আছিল আৰু এইবাৰ আমি অসমৰ অইন জিলা সদৰৰ লগত একেলগে ফেৰ মাৰিব পৰা পৰ্যায়লৈ যাতে যাব পাৰোঁ, সেই লক্ষ্য আগত ৰাখি আমি কামসমূহ আগবঢ়াই নিছোঁ।